নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মই মসজিদ। বন্ধুসকল, পলকতে চাওঁ আহক আজি নটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, ঈদৰ আনন্দৰ মাজতে ৰাজ্যত পুনৰ আৰম্ভ হৈছে অবৈধ স্বামী ধৰা অভিযান। বাল্য বিবাহৰ অভিযোগত পুনৰ তিনিজন লোকক গ্ৰেপ্তাৰ কৰিলে অসম আৰক্ষীয়ে। ঈদৰ আনন্দৰ মাজতে ৰাজ্যত পুনৰ আৰম্ভ হৈছে অবৈধ স্বামী ধৰা অভিযান। বাল্য বিবাহৰ অভিযোগত তিনিজনক গ্ৰেপ্তাৰ অসম আৰক্ষীৰ। ফকীৰগঞ্জ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে এই তিনিজন অভিযুক্তক। এই তিনিজন অভিযুক্ত হৈছে ক্ৰমে মুজাহাৰুল ইছলাম, খাইৰুল ইছলাম আৰু জাবেদ আলী। এই তিনিগৰাকী অবৈধ স্বামীক গ্ৰেপ্তাৰ কৰিছে অসম আৰক্ষীয়ে। দীৰ্ঘদিনে পলাতক অৱস্থাত আছিল এই তিনি অভিযুক্ত। পৰৱৰ্তী খবৰ, এইবাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক হত্যাৰ ভাবুকি, আত্মঘাতী বোমাৰে উৰুৱাই দিব মোদীক, এই হুংকাৰ দুৰ্বৃত্তৰ। অহা সোমবাৰে কেৰালা ভ্ৰমণ কৰিব ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। নৰেন্দ্ৰ মোদীৰ এই দুদিনীয়া ভ্ৰমণ আৰম্ভ হোৱাৰ পূৰ্বে ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক কাৰ্যালয়লৈ প্ৰেৰণ কৰা হৈছে এখন ভয়ানক পত্ৰ। পত্ৰৰ যোগেদি আত্মঘাতী বোমাৰে আক্ৰমণ কৰি নৰেন্দ্ৰ মোদীক হত্যা কৰাৰ ভাবুকি দিছে আলকায়দাই। ইতিমধ্যে ভাৰতৰ আৰক্ষী আৰু চোৰাংচোৱা সংস্থাই আলকায়দাই প্ৰেৰণ কৰা এই পত্ৰৰ তদন্ত আৰম্ভ কৰিছে। মালায়ালম ভাষাত লিখা এই পত্ৰখন যোৱা সপ্তাহত বিজেপিৰ কেৰালা ৰাজ্যিক সভাপতি সুৰেন্দ্ৰনৰ কাৰ্যালয়লৈ প্ৰেৰণ কৰিছিল সন্ত্ৰাসবাদী সংগঠনটোৱে। এই চিঠিখন কোচিৰ পৰা ডাকযোগে এন কে জনী নামৰ ব্যক্তিৰ পৰা প্ৰেৰণ কৰা হৈছিল বুলি জানিব পৰা গৈছে। চিঠিখনত কোৱা হৈছে যে নৰেন্দ্ৰ মোদীৰ ভাগ্য প্ৰাক্তন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীৰ দৰেই হ'ব। অৱশ্য এন কে জনীয়ে এই পত্ৰখন আৰক্ষীলৈ প্ৰেৰণ কৰা বুলি অস্বীকাৰ কৰে। তেওঁৰ মতে এই পত্ৰ তেওঁ প্ৰেৰণ কৰা নাছিল, আন কোনোবাই সৈতে তেওঁৰ নাম ব্যৱহাৰ কৰি পঠিয়াইছে। জনীয়ে দাবী কৰিছে যে তেওঁৰ প্ৰতি ক্ষোভ থকা কোনোবাই হয়তো এই কামটো কৰিছে। ইফালে কেৰালাত বিজেপিৰ ৰাজ্যিক সভাপতি কে সুৰেন্দ্ৰনে আৰক্ষীক সমালোচনা কৰিছে। তেওঁ কয় যে কেৰালা ভ্ৰমণৰ সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ VVIP নিৰাপত্তা পৰিকল্পনা ফাদিল কৰা হৈছে। এই ৰাজ্যত ধৰ্মীয় উগ্ৰপন্থী সংগঠন অতি শক্তিশালী আৰু সক্ৰিয়। এনে পৰিস্থিতিত চৰকাৰৰ মুৰব্বীৰ নিৰাপত্তাৰ প্ৰতিবেদন সংবাদ মাধ্যমৰ আগত ফাদিল কৰাটো গ্ৰহণযোগ্য নহয়। পৰৱৰ্তী খবৰ, অংকিতা দত্তই গোচৰ ৰুজু কৰাৰ পিছতেই এতিয়া সক্ৰিয় হৈ পৰিছে অসম আৰক্ষী আৰু যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰ হ'ব পাৰে যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় অধ্যক্ষ শ্ৰীনিবাসন। ইতিমধ্যে কৰ্ণাটকলৈ ৰাওনা হৈছে অসম আৰক্ষীৰ দল। যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰ হ'ব পাৰে যুৱ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় অধ্যক্ষ শ্ৰীনিবাসন বি ভেংকটৰমন। ইতিমধ্যে কৰ্ণাটকলৈ ৰাওনা হৈছে অসম আৰক্ষীৰ দল। অংকিতা দত্তৰ গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে শ্ৰীনিবাসনক। উল্লেখযোগ্য যে অংকিতা দত্ত শ্ৰীনিবাসনৰ বিৰুদ্ধে উত্থাপন কৰিছিল নিৰ্যাতনৰ অভিযোগ। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাকত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, অৱশেষত চৰকাৰী বাসগৃহ ত্যাগ কৰিলে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে। আৰু চৰকাৰী বাসগৃহ ত্যাগ কৰাৰ পিছতেই কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ মন্তব্য, এয়া সত্য কোৱাৰ মূল্য। এই মন্তব্য কংগ্ৰেছ নেতাগৰাকীৰ। সাংসদ পদ খাৰিজ হোৱাৰ পিছত অৱতাৰিতভাৱে আজি নতুন দিল্লীৰ চৰকাৰী বাসগৃহ খালী কৰে কংগ্ৰেছ নেতা তথা প্ৰাক্তন সাংসদ ৰাহুল গান্ধীয়ে। সাংসদ হিচাপে কাৰ্যনিৰ্বাহ কৰি থকাৰ সময়ত বাস কৰা এই ভৱন এৰাৰ সময়ত ৰাহুল গান্ধীয়ে সঁচা কথা কোৱাৰ বাবে যিকোনো মূল্য দিবলৈ সাজু বুলি মন্তব্য কৰে। তেওঁ লগতে সত্য কথা কোৱাৰ বাবেই এতিয়া মূল্য পৰিশোধ কৰিবলগা হৈছে বুলিও উল্লেখ কৰে। সাংবাদিকৰ আগত ৰাহুল গান্ধীয়ে কয় যে দেশৰ জনতাই মোক 19 বছৰে এই ঘৰটো দিছিল, মই তেওঁলোকক ধন্যবাদ দিব বিচাৰোঁ। এয়া সঁচা কথা কোৱাৰ মূল্য। মই সঁচা কথা কোৱাৰ বাবে যিকোনো মূল্য দিবলৈ সাজু, এই মন্তব্য ৰাহুল গান্ধীৰ। উল্লেখযোগ্য যে 2005 চনৰ পৰা 12 টকলুক লেনত থকা এই চৰকাৰী বাংলোত বাস কৰি আহিছিল ৰাহুল গান্ধীয়ে। যোৱা মাহত গুজৰাটৰ চুৰাট আদালতে 4 বছৰ পুৰণি এক মানহানিৰ গোচৰত দোষী সাব্যস্ত কৰি 2 বছৰৰ কাৰাদণ্ডৰ শাস্তি প্ৰদান কৰি ৰাহুল গান্ধীক সংসদৰ নিম্ন সদনৰ পৰা অযোগ্য ঘোষণা কৰা হৈছিল।
ইয়াৰ পিছতে নিয়ম অনুসৰি কংগ্ৰেছ নেতাগৰাকীক তেওঁৰ বাংলো খালী কৰাৰ বাবে 27 মাৰ্চত লোকসভা সচিবালয়ে জাননী জাৰি কৰিছিল। আজি আছিল ৰাহুল গান্ধীয়ে বাংলো খালী কৰাৰ অন্তিম তাৰিখ। বাংলো খালী কৰাৰ পিছত নিজৰ সামগ্ৰীসমূহ 10 জনপথত থকা মাতৃ সোনিয়া গান্ধীৰ বাসগৃহলৈ স্থানান্তৰিত কৰিছে ৰাহুল গান্ধীয়ে। আজি পুৱাৰ ভাগত নিজ ভগ্নী তথা কংগ্ৰেছৰ সাধাৰণ সম্পাদক প্ৰিয়ংকা গান্ধী ভদ্ৰাই ৰাহুল গান্ধীক ঘৰ খালী কৰাত সহায় কৰা দেখিবলৈ পোৱা গৈছিল। পৰৱৰ্তী খবৰ, আৰক্ষীৰ সৈতে মাওবাদী সংগঠনৰ পুনৰ ভয়ংকৰ গুলীয়াগুলি। এই গুলীয়াগুলীত মৃত্যু হৈছে 2 মাওবাদী নেত্ৰীৰ। আৰক্ষীৰ সৈতে হোৱা গুলীয়াগুলীত মৃত্যু হৈছে 2 মাওবাদী নেত্ৰীৰ। মৃত্যু হোৱা 2 মাওবাদী নেত্ৰী হৈছে সুনীতা আৰু সৰিতা। শুকুৰবাৰে মধ্যপ্ৰদেশৰ বালাঘাটত সংঘটিত হৈছে এই ঘটনা। নিহত হোৱা 2 মাওবাদী নেত্ৰী CPI মাওবাদী গেৰিলা সদস্য আছিল। ইয়াৰে সুনীতা ছত্তীশগড়ৰ সীমান্তৰ ভৰামদেউ সমিতিৰ অধিনায়ক আছিল আৰু সৰিতা মধ্যপ্ৰদেশ মণ্ডল জিলাৰ খাটিয়ামছা আঞ্চলিক সমিতিৰ সদস্য আছিল। ইতিপূৰ্বে আৰক্ষীয়ে তেওঁলোকৰ সন্ধান দিওঁতালৈ পুৰস্কাৰ ঘোষণা কৰি ৰাখিছিল। এগৰাকীৰ মূৰৰ পুৰস্কাৰ আছিল 14 লাখ টকা। তেওঁলোক দুৱাৰৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে ৰাইফল, কাৰ্টিজ, মেগজিন, বিস্ফোৰক সামগ্ৰী আদি। তেওঁলোক দুয়ে মধ্যপ্ৰদেশৰ কানহা ব্যাঘ্ৰ প্ৰকল্প, ফেন অভয়াৰণ্য, ছত্তীশগড়ৰ ভৰামদেউ অভয়াৰণ্যৰ বালাঘাট আদিত মাওবাদী কাৰ্যকলাপ সংঘটিত কৰি আহিছিল। পৰৱৰ্তী খবৰ, পবিত্ৰ ঈদৰ দিনাই মুছলমানক লৈ গুৰুত্বপূৰ্ণ মন্তব্য পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ। মমতা বেনাৰ্জীয়ে মন্তব্য কৰি কয় যে আমি দেশক কেতিয়াও ভাগ ভাগ হ'বলৈ নিদিওঁ আৰু মুছলমান লোকসকলে কেতিয়াও কাৰো ওচৰত হীনত নকৰে। এই মন্তব্য পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ। পবিত্ৰ ঈদৰ দিনাই বংগকন্যা মমতা বেনাৰ্জীৰ ধীৰ প্ৰতিজ্ঞা, আমি দেশক কেতিয়াও ভাগ ভাগ হ'বলৈ নিদিওঁ, মুছলমান লোকসকলে কেতিয়াও কাৰো ওচৰত হীনত নকৰে। এই মন্তব্য পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ। দেশক ভাগ ভাগ কৰাসকলৰ বিৰুদ্ধে আমি জীৱন দিবলৈও সাজু, আমি কেতিয়াও হিংসা আক্ৰমণ নিবিচাৰোঁ, আল্লাহৰ ওপৰত আমাৰ ভৰসা আছে, লাগিলে আমি সেই দলসমূহৰ বিৰুদ্ধে যুঁজ দিম। মুছলমানৰ ভোট ভাগ ভাগ কৰাৰ হুংকাৰ দিয়ে BJPয়ে, কিন্তু মুছলমানৰ ভোট ভাঙিবলৈ সাহস নাই BJPৰ। আমি আমাৰ নেওৰ বাবে যুঁজ দিম। BJPয়ে NRC আনিছিল, কিন্তু মই পশ্চিমবংগত NRCৰ কাম হ'বলৈ নিদিওঁ। এই মন্তব্য পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ। পৰৱৰ্তী খবৰ, দেশত এতিয়া হিন্দু মুছলমান সকলোৰে বাবে আইন সমান, ইয়াত কোনো ভেদাভেদ নাই। উত্তৰ প্ৰদেশত বিৰাজ কৰিছে এতিয়া শান্তিৰ পৰিৱেশ। এই মন্তব্য উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ। দেশত এতিয়া আইন হিন্দু মুছলমান সকলোৰে বাবে সমান, উত্তৰ প্ৰদেশত এতিয়া কোনো ধৰণৰ ভেদাভেদ কৰা নহয়। শনিবাৰে উত্তৰ প্ৰদেশত শান্তিপূৰ্ণভাৱে পালন কৰা হৈছে ঈদ। আইনৰ ৰাজ চলে উত্তৰ প্ৰদেশত আৰু সকলোৰে বাবে আইন সমান। সাহস জনতাক একত্ৰিত কৰে সংবেদনশীল প্ৰশাসনে। আজি শান্তিৰ পৰিৱেশ বিৰাজ কৰিছে উত্তৰ প্ৰদেশত। ঈদৰ দিনা এই মন্তব্য উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ।